গাখীৰ খাই আৰু গাখীৰৰ গোন্ধটো মই বহুত বেছি বেয়া পাওঁ। সেইকাৰণে গাখীৰ খাব নোৱাৰোঁ আৰু এইবোৰ বুদ্ধি কৰি কৰি কেতিয়াবা খাবলৈ চেষ্টা কৰোঁ। তেনেকৈ অকণমান গাখীৰ মোৰ শৰীৰলৈ যায়। আজি লৈ লৈছোঁ কল, সোৱাদ অনুসৰি মিঠা। মই চেনি লৈছোঁ, গুড় ব্যৱহাৰ কৰিলে সোৱাদটো অকণমান বেয়া হৈ যায়। আৰু বাদামৰ যে গুড়ৰ এটা চকলেট পায় সেইটো লৈ লৈছোঁ, সেনেকৈ অকণমান গুড় খাম। আৰু ড্ৰাই ফ্ৰুটছৰ ভিতৰত মই লৈছোঁ কাজু, কিচমিচ আৰু লৈ লৈছোঁ গাখীৰ। গাখীৰখিনি ফ্ৰিজাৰত থোৱাৰ বাবে একদম গোটা পাতি আছে, মানে একদম বৰফৰ দৰে হৈ আছে। অকণমান গলালোঁ আৰু, কিন্তু বেছি গলোৱা নাই। আৰু ধুনীয়াকৈ মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত ভৰাই একদম আটাইখিনি গ্ৰাইণ্ড কৰি লৈছোঁ। আৰু এয়া হৈ গ'ল ৰেডি। ওপৰত গাৰ্নিচিঙত কল কাটি দি দিছোঁ আৰু ড্ৰাই ফ্ৰুটছখিনি ওপৰতে দি দিছোঁ। আৰু খাই যে কিমান ভাল লাগিলে, আপোনালোকে ট্ৰাই কৰি চাব দেই। বাই।